ডিব্ৰুগড় জিলাৰ ৰহমৰীয়া আৰক্ষী থানাৰ অন্তৰ্গত মোকালবাৰীত পোন্ধৰ মে'ত এগৰাকী পোন্ধৰ বছৰীয়া ৰাধা পাটনায়ক নামৰ কিশোৰীগৰাকী নাদুৱা মোকালবাৰী সংযোগী পথত খোজেৰে গৈ থকা অৱস্থাত বাইক চালকে খন্দোৱাৰ ফলত প্ৰাণ হেৰুৱাইছিল এই ঘটনাৰ উচিত তদন্ত কৰাৰ দাবীত ধাৰাবাহিক প্ৰতিবাদ সাব্যস্ত কৰিছিল বাগিচাখনৰ চাহ শ্ৰমিক ৰাইজে আজি পৰ্যন্ত পথ দুৰ্ঘটনা সংঘটিত কৰা বাইক চালকৰ কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী ফলত ক্ষোভ বাঢ়িছে ৰাইজৰ চাহ শ্ৰমিক ৰাইজৰ ধাৰাবাহিক প্ৰতিবাদৰ পাছতেই লাহৌলৰ মুকালবাৰী চাহ বাগিচাত মৃত কিশোৰীগৰাকীৰ গৃহত বিধায়ক হাজৰিকা মুকালবাৰী চাহ বাগিচাত মৃত কিশোৰীগৰাকীৰ গৃহত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লোৱাৰ লগতে দোষীয়ে যাতে উচিত শাস্তি পায় তাৰ ব্যৱস্থা কৰিবলৈ আৰক্ষীয়ে প্ৰশাসনক ব্যৱস্থা কৰাৰ বাবে নিৰ্দেশ দিছে লগতে কিশোৰীগৰাকীৰ পৰিয়ালক ৰাজ্য চৰকাৰৰ তৰফৰ পৰা দুই লাখ টকা প্ৰদানৰ আশ্বাস দিছে বিধায়ক হাজৰিকাই ইতিমধ্যে এটা খুব দুৰ্ভাগ্যৰজনিত ঘটনা যিহেতু মুকালবাৰী চাহ বাগিচাত প্ৰায় পোন্ধৰ বছৰীয়া ৰাধা পাটনায়কৰ ইতিমধ্যে দুৰ্ঘটনাগ্ৰস্ত হৈ ইতিমধ্যে মৃত্যুবৰণ কৰিছে আমি জানিব পৰা মতে মুকালবাৰী চাহ বাগিচাত ঘাইপথেদি এখন স্পীডত আহি থকা এখন বাইকে আহি ৰাধা পাটনায়কক সোণা মৰাৰ ফলতে থিতাতে মৃত্যু হয় আৰু আজি মই এই মৃতকৰ পৰিয়াললৈ এষাৰ মাত দিবৰ কাৰণে আহিলোঁ আৰু আমি অসম চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি আমাৰ জিলা আয়ুক্তৰ যোগেদি যাতে আমি দুই লাখ টকা সেই পৰিয়ালটোক আমি দিব পাৰোঁ ইতিমধ্যে তাৰ যিখিনি প্ৰাৰম্ভিক কাম সেই প্ৰাৰম্ভিক কামখিনি আৰম্ভ কৰা হৈছে পুলিচ ৰিপৰ্ট লিগেল হেয়াৰ আৰু আমাৰ পষ্টমৰ্টম ৰিপৰ্টটো আমি তৈয়াৰ কৰাৰ লগে লগেই আমি এই গোটেই প্ৰচেছখিনি আগবঢ়াব পাৰিম আৰু মই বিশেষভাৱে আজি আমাৰ আৰক্ষী বিষয়াসকলকো অনুৰোধ জনাইছোঁ যাতে আমাৰ এই মোকালবাৰী চাহ বাগিচা যিহেতু ৰাস্তাটো খুব সুন্দৰ ৰাস্তাটো সুন্দৰ হোৱাৰ কাৰণে পিছ ৰাস্তা হোৱাৰ কাৰণে খুব স্পীডত বাইকবিলাকে ইয়াত চলায় আৰু এই ধৰণৰ ঘটনাবিলাক হয় তো সেইকাৰণে মই পুলিচ প্ৰশাসন ৰমৰীয়া পুলিচ প্ৰশাসনৰ আৰক্ষী বিষয়াক মই অনুৰোধ জনাইছোঁ যাতে আপুনি মাহেকৰ দুদিন হ'লেও এই অঞ্চলত নাকাত লগায় যাতে আমাৰ যিসকল তেনেকুৱা বাইক চলোৱা উদণ্ড যুৱক বুলি ক'ব লাগিব কাৰণ সেইদিনাখন খুব স্পীডত আহি খুন্দা মৰাৰ কাৰণেহে সেই ৰাধা পাটনায়কৰ মৃত্যু হৈছে তো সেইকাৰণে যাতে তেওঁলোকে এই বিশিদ্ধ ব্যৱস্থাখিনি গ্ৰহণ কৰে তাৰ কাৰণে ইতিমধ্যে মই ৰহমৰীয়া আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰু লগে লগে তেওঁলোক কেইবাটাও সমস্যা আছে এই সমস্যাখিনিৰ প্ৰতি লক্ষ্য ৰাখি ভৱিষ্যতৰ দিনত সমাধান কৰিবৰ কাৰণে মই চেষ্টা চলাম স্থানীয় জনপ্ৰতিনিধি হিচাপে